নমস্কাৰ বন্ধুসকল পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ চেনেলৰ এন এটি নতুন ভিডিঅ'লৈ আশা কৰিছোঁ সকলো ভালেই আছে আৰু মোৰো ভাল আৰু যদিহে কোনোবা নতুনকৈ মোৰ চেনেলটো চাই আছে তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু লাইক কমেণ্ট কৰি জনাবলৈ নাপাহৰিব যিহেতু মোৰ এই ইউটিউব চেনেলটো নতুন হয় আৰু লগতে দেখি যে মই কেইটামান প্ৰথমে দালি তিয়াই লৈছোঁ আৰু এইফালে মই বাৰীৰে পৰা নৰসিংহ মানিমুনি এনেকৈ কিবা কিবি শাক অলপ বুটলি লৈছোঁ আৰু লগতে মোচন্দৰী পাত এইখিনি বুটলি কি কৰোঁ হয়তো ভিডিঅ'টো শেষলৈকে চাই থাকিলে গম পাই গৈ থাকিব আৰু লগতে কি বনাম সেইটোও আপোনালোকে গম পাইছেই তাৰ মানে টাইটেল দেখি সেইকাৰণে চাই থাকক আজিকালি যিহেতু শাক পাচলি বা এনেধৰণৰ খাবলৈ বুলি মানে কি ক'ম একো হেৰিয়েই নাই প্ৰত্যেক বস্তুতে সাৰ দিয়াই হয় সেইকাৰণে ঘৰতে যি মানে বাৰীত পাওঁ তাকেই অলপমান গোটাবলৈ চেষ্টা কৰোঁ যিহেতু ঘৰত দুপৰীয়া বা ভাত সাজৰ কাৰণে আৰু আজিকালিতো চব আৰু সাৰ দিয়াই আৰু এইফালে দেখিছেই মই কল পচলা সেয়া কল পচলা ধুনীয়াকৈ কাটি লৈছোঁ কাটি লৈ জুইতে বনাম লৈ বনাম বুলি ভাবিছোঁ যিহেতু এতিয়া ঠাণ্ডাও মানে সেইকাৰণে জুইতে বনাই বেছি ভাল লাগে আৰু দেখিছেই মই তেলত জলকীয়া দি ল'লোঁ আৰু তাতো কি দি দিছোঁ দেখিছেই জিৰা ধনিয়া তেজপাত জলকীয়া আৰু আদা নহৰু অকণমান দিছোঁ এইখিনি দিয়েই বনাম আজি আৰু যিহেতু মই বিশেষকৈ দালি আৰু কলপচলা এনেকৈ বনাই খাই খুবেই ভাল পাওঁ আৰু যদি কোনোবাই আপোনালোকেও খাই ভাল পায় তেনেকৈ কমেণ্ট এটা কৰি জনাবচোন খাবলৈও খুব ধুনীয়া লাগে এনেকৈ আৰু এনেকৈ মানে দালিখিনি যদি তিয়াই থওঁ তেতিয়া মানে কলপচলাখিনি অকণমান সোনকালে সিজি যায় নহ'লেও দালিখিনিতো বহুত টাইম লাগে সিজিবলৈ সেইকাৰণে মই দালিখিনি অলপমান তিয়াই থৈ দিওঁ আৰু এনেকৈ অলপ অলপ ভাজি মই পানী দি দিম কাৰণ দালিখিনি আৰু অলপ সিজিব লাগিব অলপমান ভাজি লৈছোঁ তাৰপাছতে পানী দিছোঁ বাৰু নিমখটোত থাকি গৈছিলে নিমখ দি ল'ব ো হালধি নিমখ মছলা চব মানে তেলতে দি লৈছিলোঁ কিন্তু নিমখটো পাছত দিছোঁ আৰু আপোনালোকে যে দেখিছিলে মই নৰসিংহ পাত আৰু মোচন্দৰি এইখিনি বুটলা এইখিনি মই এটা কেঁচা চাটনি বনাম আৰু লগতে অকণমান তেতেলী টেঙা দিছোঁ আৰু তেতেলি টেঙা দিয়াৰ কাৰণে নহৰু নিদিয়ে বোলে নহৰু নাই দিয়া আদা জলকীয়া আৰু তেতেলী ধনিয়া তাৰপাছত মচন্দৰী পাত নৰসিংহ পাত এনেকৈ দিয়ে মই চাটনি অকণ বনাম আৰু কোনে কোনে মোৰ নিচিনাকৈ পতাত পিচি ভাল পায় ক'বচোন মই যে মিক্সি থাকিলেও পটাত পিচি বেছি ভাল লাগে তেতিয়া যে বেছি মানে হেৰি হোৱা যেন লাগে ভাল পাওঁ আৰু সেইকাৰণে তেনেকেই পিচিবলৈ চেষ্টা কৰোঁ ভাল লাগে পিচি আৰু এনেকৈয়ে মই এইখিনি পিচি লওঁ তাৰপাছত চাই থাকক আৰু চাবচোন ইমান ধুনীয়াকৈ মানে পূৰা মানে হেৰি হৈ গৈছে নহয় আৰু কোনোবা সময়ত কিন্তু পতাত পিচিবলৈও এলাহো লাগে আৰু এইফালে দেখিছে নহয় ধুনীয়াকৈ মোৰ ইয়াত সিজিয়ে আছে এইখিনি সিজি থাকোঁতেই মই চাটনিখিনি বনাই ল'লোঁ আৰু এয়া অকণমান মানে শুকাই গৈছে যিহেতু অকণমানহে পানী দিছিলোঁ সেইকাৰণে শুকাই গ'ল এয়া পানী দি মোৰ হৈয়ে যাব আৰু যিহেতু মই ভিডিঅ'টো অকণমান অলপ অলপ কৰিহে দেখাইছোঁ সেইকাৰণে মানে অলপ অলপ যেন লাগে ভিডিঅ'টো সেইকাৰণে যিমানে যোনে বনায় সেইটো গম পায় ন কিমান সময় লাগে আৰু লগতে যিহেতু জুই বনাই আছিলোঁ সেইকাৰণে বেঙেনা আছিলে ভাবিলোঁ বেঙেনাটোও পুৰি দিওঁ আৰু বেঙেনাটো যদি অকণমান তেল আৰু অকণমান যে এনেকৈ কিবা লাঠি এডালে খুচি খুচি দিলে মানে ধুনীয়াকৈ ভিতৰখিনি ভিতৰটো সিজি যায় আৰু আমাৰ দুপৰীয়া ভাত সাঁজ খাবলৈতো ধুনীয়াকৈ অকণমান জুতি সুধি হ'লে ভাল লাগে নহয় জানো অকণমান কেঁচা চাটনি বনালোঁ তাৰপাছত সেয়া কলপচলা তৰকাৰী বনালোঁ আৰু লগতে বেঙেনাটো পিৰিকি লৈছোঁ আৰু গৰমে গৰমেই মানে খাই ভাল লাগে আৰু যদি এতিয়া ঠাণ্ডা ন সেইকাৰণে এনেকেই ভাল লাগে সেইকাৰণে পূৰা তেল নিমখ দি সানি লৈছোঁ এইখিনি হোৱাৰ পাছতে আৰু আমাৰ ভাত ৰেডি আৰু এই ভিডিঅ'টো হয় ছয় তাৰিখৰ আজি হৈছে সাত তাৰিখ আৰু আজিহে মই এডিটিং কৰি দি আছোঁ সেইকাৰণে আৰু অলপমান দেৰি হ'ব নহয় জানো সেইকাৰণে এনেকৈ দি আছোঁ আৰু কোনে কোনে ভাল পায় কমেণ্ট এটা কৰিব আৰু যদি ভাল লাগে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু মোৰ বেঙেনা পিটিকাও ৰেডি আৰু এইফালে মোৰ কলপচলা ভাত তৰকাৰী চাটনি চব ৰেডি আজি দুপৰীয়া ভাত সাঁজ এনেদৰেই খালোঁ আৰু কোনে এনেদৰে খাই ভাল পায় জনাবচোন অলপমান চিম্পুল আৰু তেনেহ'লে ভিডিঅ'টো দীঘল কৰি নাথাকিলোঁ যিহেতু ভাত পানী বনাই হৈ গ'ল গৰমে গৰমে খাই লওঁ